বন্ধু-বান্ধৱ সকল, এতিয়া মই উপস্থিত হৈছো দক্ষিণ ৰেলৱে। দক্ষিণ ৰেলৱে হৈছে ভাৰতৰ দক্ষিণ দিশত থকা শেষ ৰেলৱে ষ্টেচন। এই ৰেলৱে ষ্টেচনটো আলোকচিত্ৰ দেখিছে, কি সুন্দৰ, কি মনোৰঞ্জন। আৰু ইয়াৰ চৌপাশটো চাওক, ইয়াত চৌপাশৰ মনোৰঞ্জন উপভোগ কৰক। আৰু লগতে দেখিছে ইয়াত চাফ চিকুণৰ ক্ষেত্ৰত বেছি গুৰুত্ব দিয়া হৈছে, কিয়নো চাফ চিকুণে হৈছে মানৱ জীৱনৰ এক মৌলিক সম্পদ। সেইকাৰণে আমি চাফ চিকুণকৈ থাকিলে নিজৰ শৰীৰ তথা পৰিষ্কাৰ আৰু পৰিৱেশ সজাগতা সৃষ্টি হ'ব। আৰু ইয়াত লগতে মই আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ যে এই ৰেলৰ লাইনবোৰ মন কৰক, এয়া হৈছে বৈদ্যুতিকযুক্ত ৰেলগাড়ী। ইয়াতে বৈদ্যুতিক তথা ৰেলৰ আহ যোৱা দৈনিক অহা যোৱা কৰে। এয়া দক্ষিণ ৰেলৱে এক শেষ ষ্টেচন। এয়া দেখিছে দক্ষিণ ৰেলৱে ষ্টেচনৰ ফালে মই আগমন ঘটিছোঁ। এয়া মোৰ লগতে আছে মুম্বাই দৰ্শন কৰিব বা মুম্বাই পৰ্যটক হিচাপে মোক সহায় কৰিছিলে গাইড হিচাপে, এয়া মেৰা মেৰা চাচা হে নাৰায়ণ বোলা হে চাচা কা নাম ইয়ে মুম্বাই কা মুম্বাইত ৰাস্তা হে মুম্বাইত ঘৰ হয় বুলি কৈছে। আৰু ইয়াত মানে কি মুম্বাইখন পুৰাখন আজি মোক দেখুওৱা হ'ল যে মুম্বাই চেণ্ট্ৰেল ৰেলৱেৰ পৰা আৰম্ভ কৰি দক্ষিণ ৰেলৱে সকলো ৰেলৱে ষ্টেচনবোৰক মোক এই চাচাই বৰ আকৰ্ষণ বা মোক বৰ সহায় কৰিলে। সেইকাৰণে মোক চাচাক বহুত ধন্যবাদ জনাইছোঁ আৰু লগতে আশীৰ্বাদ দিছোঁ তেওঁ যাতে নেক্সটবাৰ মই যেতিয়া আহোঁ আকৌ মোক এনেকুৱা ধৰণৰ জ্ঞান বা এনেকুৱা ধৰণৰ কথা মোক যাতে সহায় কৰে। আৰু লগতে আপোনালোকৰ আগত দেখাবলৈ বিচাৰিছোঁ এটা ষ্টেডিয়ামটোৱে হৈছে ক্ৰিকেট ৱান্টেড ষ্টেডিয়াম বুলি কৈছে। এই ৱান্টেড ষ্টেডিয়ামটো হৈছে বিশ্বৰ আকৰ্ষণীয় কেন্দ্ৰবিন্দু। ইয়াৰ লগতে মোক দেখিছে মুম্বাই লোকেল ট্ৰেইন, কমেও 1 কোটি মানুহে দৈনিক অহা যোৱা কৰে এই ৰেলগাড়ীখনত। এই ৰেলৰ হৈছে